নমস্কাৰ, আমি আজি বনাম কাঁচকলৰ চিপছ। এয়া চাব পাৰিছে আপোনালোকে কাঁচকল, মোৰ ঘৰতে ৰোৱা কাঁচকল। কাঁচকলবিলাক বৰ টেষ্ট লাগে আৰু বজাৰতকৈ ভাল। ডাঙৰ ডাঙৰ হয়, ভালকৈ সিজে। কাটি আছোঁ কাঁচকল, এয়া চাব পাৰিছে। এনেকৈ আপোনালোকে কাটিব। আৰু মোৰ কাঁচকলবিলাক বজাৰতকৈ বেলেগ হয়, একো আটা নাই। চব্জিতো বনাব খাব পাৰি, চিপছ বনাব খাব পাৰি, আৰু সিদ্ধ দালিৰ লগত, আলুৰ লগত পিটিকা বনাই খাব পাৰি। ইয়াৰ বেমাৰী কাঁচকলবিলাক বেমাৰী মানুহৰ কাৰণে বৰ উপকাৰী। সৰু সৰু মাছৰ লগত জোল খাব পাৰি, টেঙেৰা মাছৰ লগত আৰু চিঙি মাছৰ লগত, বেমাৰী মানুহৰ কাৰণে ভাল। এনেও সৰু সৰুকৈ কাটি তেলত ভাজি খাব পাৰি। এয়া চাব পাৰিছে, মই চিপছ এতিয়া বনাব ধৰিছোঁ। এয়া চকা চকাকৈ কাটি লৈছোঁ পানীত। এনেকৈ আপোনালোকে কাটিব। ঘৰত বহুত হৈছিল কাঁচকল, কিমান খাম আৰু, সেইবাবে মই মনত ভাবিলোঁ যে মই আজি চিপছ বনাম। আগত কেতিয়াও মই চিপছ বনোৱা নাই, এয়া প্ৰথম মোৰ। আলুৰ চিপছ বনাইছিলোঁ, কাঁচকলৰ চিপছ বনোৱা নাই। এইবাৰে প্ৰথম মোৰ কাঁচকলৰ চিপছ বনোৱা। মই চিপছটো মনৰ পৰা ওলাইছোঁ, কাৰো শুনোৱা নাই আৰু দেখা নাই। এনেকৈ কাটি ল'ব পাতল পাতলকৈ। এয়া হৈ গ'ল মোৰ কটা। পানীত লৈছোঁ এতিয়া ধুই পেলাই কেৰাহীত, গৰম পানীত অলপ। অলপ সিদ্ধ হ'বৰ বাবে দিম, কিয়নো চিপছ বনাবলৈ হ'লে অলপ পানীত অলপমান নিমখ দি সিজাই কেনে ৰ'দত শুকাব লাগে, তেতিয়াহ'লে চিপছ হ'ব। এনে চিপছ আপোনালোকে ৰ'দত শুকাই ভাজিলে এইটো খাব নোৱাৰি, শকত হয়, শক্ত হয়, টান হয় খাবলৈ। আৰু গৰম পানী সিজালে, এয়া চাব পাৰিছে, নিমখ দিছোঁ মই অলপমান, বেছি নিমখ নালাগে আৰু বেছি সিজিব নালাগে, অলপ সময়মান। ঢাকনি দি এতিয়া ঢাকি দিম অলপমান সময়। ঢাকনি দিছোঁ, এয়া হ'ল মোৰ চিপছ। এতিয়া মই শুকাব দিম ৰ'দত। মই দুদিনমান শুকাইছোঁ, দুদিনতে হৈ যায় ৰ'দ থাকিলে। এয়া চাব পাৰিছে, ইমান ধুনীয়া হৈছে চিপছবিলাক। আলু চিপছতকৈ ভাল লাগে খাবলৈ, আৰু চানাৰ লগত চিপছ দিব পাৰি। এয়া চাব পাৰিছে, এতিয়া কেৰাহীত মই তেল দিম। দেখিছে আপোনালোকে, অকল তেলতে ভাজিব পাৰি, একো দিব নালাগে। নিমখটো আগতে দিয়া আছিল নহয় গৰমত, যেতিয়া মই গৰম কৰিছিলোঁ সেই তেতিয়াই নিমখ দিছিলোঁ। বেছি নিমখ নালাগে, হালধিও নালাগে, এয়া বেছি সময় ভাজিব নালাগে, হৈ গ'ল। এয়া চাব পাৰিছে চিপছ, খাবলৈ ইমান টেষ্ট লাগে। আপোনালোকে এনেকৈ বনাই খাবচোন, আৰু মোৰ চেনেলটো আগবঢ়াই যাবলৈ সহায় কৰিব, সাবস্ক্রাইব কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব।